Namaskar, good evening. Amar Hondia Life Holo. Ami Life Ahi Asu Kangkan Dhemaji Pora. Amar Dukan Khon Hoise Dhemaji Circuit House Sanmukho Rasutelor Kahot. Sokoluke Amar Hondia Life Holo good evening janaisu. Amar YouTube page bishesh eta problem di thoka babe ami hetu page upora live ahibo pora na. Tothapi chesta kori asu ahibar babe. E karone etu page ta ahi asu apunuke ekdin etu page ta live ahi yate sabo lagibo aru share kori dibol na paharibo. এ জোড়া হৈছে পদ্মিনী কটনৰ জোড়া ইয়াৰ দাম হ'ব 3300 টকা লগতে ৰেডিটোৱে পাব 3300 ৰুপিছত ল'ব পাৰিব এই পদ্মিনী কটনৰ ধুনিয়া জোড়া আৰু খুব সুন্দৰকৈ ৰেডিটোৱে কৰি থোৱা আছে আৰু এজু হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডিটোৱে পাব 2400 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি ধুনিয়া জোড়া 2400 টকাত ল'ব পাৰিব সামাৰ সেলৰ বাবে এজু হৈছে পিয়ৰ নুনি ইয়াৰ দাম হ'ব 4500 ৰুপিছ লগতে ৰেডিটোৱে পাব 4500 টকাত ল'ব পাৰিব পিয়ৰ নুনি ধুনিয়া জোড়া আৰু এখনো হৈছে সেমি নুনি সিঙ্গুল সাদৰ 1700 টকাৰ ৰেডিটোৱে পাব আমাৰ যোগাযোগৰ নম্বৰ হৈছে 7002708933 মিডিস্মিতা বা গুড ইভিনিং ববিতা বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইভ হলে লাইভত কমেন্টবোৰ চৌকা নাই কি ভাল নহব নেকি নাজানো যে এজু হৈছে পদ্মিনী কটনৰ জোড়া ইয়াৰ দাম হ'ব 5200 টকা লগতে ৰেডিটোৱে দিদু নে ফেনখন দিদু নাই ঐ মা গৰমত ফলে কি এজু হৈছে পিয়ৰ টছৰ ধুনিয়া জোড়া ইয়াৰ দাম হ'ব 10200 টকা লগতে ৰেডিটোৱে পাব জুমিবা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ এজু হৈছে পিয়ৰ ডাইটছৰ ইয়াৰ দাম হ'ব 7800 ৰুপিছ লগতে ৰেডিটোৱে পাব আমি লাইভ আহি আছো কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে ধেমাজি চাকিট হাউছৰ সন্মুখৰ ৰাসুতেলৰ কাষত আৰু এজু হৈছে পিয়ৰ ডাইটছৰ ইয়াৰ দাম হ'ব 7300 টকা লগতে ৰেডিটোৱে থাকিব 7300 ৰুপিছত ল'ব পাৰিব এই পিয়ৰ ডাইটছৰ ধুনিয়া জোৰা এজু হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডিটোৱে পাব 2400 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব আমাৰ ডিব্ৰুগড় এড্ৰেছটো হৈছে ডিব্ৰুগড় মিলন নগৰ অসমী সংঘৰ অপজিটতো ল'ব পাৰিব আৰু গুৱাহাটীত ল'ব পাৰিব বেলতলা ট্ৰিনিটি স্কুৱেৰ ৱালিছৰ ওচৰত কে এফ চি অপজিটত ল'ব পাৰিব কিন্তু গুৱাহাটী দোকান 1 তাৰিখৰ পৰাহে খোলা হ'ব এজু হৈছে কটন নুনি 2400 টকাত ল'ব পাৰিব এই কটন নুনিৰ ধুনীয়া জোৰা মৌচুমী বা গুড ইভিনিং ৰীণা বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ এখনো হৈছে চেমিনুনি চিংগুল চাদৰ 1700 টকাত ল'ব পাৰিব এজু হৈছে পদ্মিনী কটনৰ যোৰা ইয়াৰ কিন্তু মেখেলাখন অকণমান চুটি আছে কাপোৰযোৰ সেইবাবে এযোৰা কাপোৰ 4700 টকাত ল'ব পাৰিব 4700 ৰুপিছৰ ৰেডিটোৱে পাব উকাটোছৰ মেখেলা প্ৰাইচ কিমান হ'ব উকাটোছৰ মেখেলা নাই বা এযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা 6900 ৰুপিছৰ ৰেডিটোৱে পাব 6900 টকাত ল'ব পাৰিব এজু হৈছে কটন কেঁচা পাটৰ ইয়াৰ দাম হ'ব 3300 টকা লগতে ৰেডিটোৱে পাব 3300 টকাত ল'ব পাৰিব চামাৰ চেলৰ বাবে আৰু আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 6001929344 এজু হৈছে চাদৰখন নুনি মেখেলাখন টছ নুনি হ'ব 5900 টকাৰ ৰেডিটোৱে পাব আৰু এজু এখন হৈছে কি আছিলে এখন হৈছে দখনা ইয়াৰ দামটো কিন্তু মই কনফিউজ হৈ আছো আপোনালোকে ল'ব বিচাৰিলে হোৱাটছএপতে মিলাই ল'ব লাগিব জ্যোৎস্না বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ এযোৰ হৈছে পদ্মিনী কটনৰ যোৰা ৰেডিটোৱে হৈ আছে 3300 টকাত ল'ব পাৰিব 3300 ৰুপিছৰ ৰেডিটোৱে পাব এই পদ্মিনী কটনৰ ধুনীয়া যোৰা এযোৰ দহি কালাৰ মিলা নাই পদ্মিনী যোৰত এযোৰ হৈছে পিয়ৰ নুনি যোৰা চেল্ফ অৰ্ডাৰ কৰা হৈছে ইয়াৰ দাম হ'ব 4700 ৰুপিছ লগতে ৰেডিটোৱে পাব আৰু এযু হৈছে পিয়ৰ ডাইটছৰ চেল্ফ অৰ্ডাৰ কৰা হৈছে 8500 টকাৰ ৰেডিটোৱে পাব
8500 rupees or lobo paribo, a pure diet of sword dhuniya jura. এজু হৈছে পিয়ৰ ডাইটছৰ 7000 টকা ৰেডি টু ৱেৰ পাব 7000 ৰুপিছৰ খুব সুন্দৰ গৈ লব পাৰিব আৰু এজু হৈছে পিয়ৰ ডাইটছৰ 7000 টকা লব পাৰিব উকাটছৰ মেখেলা হ'ব নেকি নাই নহয় মামনিবা 7000 টকা ৰেডি টু ৱেৰ পাব আমাৰ যোগাযোগৰ নম্বৰ হৈছে 7002708933 এজু হৈছে পিয়ৰ ডাইটছৰ ইয়াৰ দাম হ'ব 7300 ৰুপিস লগতে ৰেডি টু ৱেৰ পাব 7300 টকাত ল'ব পাৰিব এজু হৈছে কটন সিল্কৰ জুৰা ইয়াৰ দাম হ'ব 1650 টকা লগতে ৰেডি টু ৱেৰ থাকিব এজু সাধাৰণ ছুটি ৰেশমি পাট নে পদ্মিনী এজু হৈছে পদ্মিনী কটনৰ জুৰা স্কাটৰ কালাৰটোত বনোৱা হৈছে আগতে আমাৰ এল পি স্কুল এম ই স্কুল স্কাটৰ কালাৰটোত 5500 টকাত ল'ব পাৰিব আৰু এযোৰ হৈছে পিয়ৰ ডাইটছৰ চেল বৰ্ডাৰ কৰা হৈছে 7800 টকাৰ ৰেডি টু ৱেৰ পাব 7800 ৰুপিছত ল'ব পাৰিব এই পিয়ৰ ডাইটছৰ ধুনীয়া যোৰা এযোৰ হৈছে কটন চিল্কৰ ইয়াৰ দাম হ'ব 1700 টকা লগতে ৰেডি টু ৱেৰ থাকিব 1700 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এযোৰ হৈছে পিয়ৰ ডাইটছৰ 7300 টকাৰ ৰেডি টু ৱেৰ পাব এযোৰ হৈছে পিয়ৰ ডাইটছৰ চেল বৰ্ডাৰ কৰা হৈছে 7800 ৰুপিছৰ ৰেডি টু ৱেৰ পাব বাইদেউ আছেনে বাইদেউ দিনটো আছিলে এতিয়া নাই এযোৰ হৈছে কটন চিল্কৰ যোৰা 1700 টকাৰ ৰেডি টু ৱেৰ পাব এযোৰ হৈছে পিয়ৰ ঘিচাৰ যোৰা ইয়াৰ সকলোখিনি কাম হাতেৰে কৰা হৈছে ময়ূৰ ডিজাইন দি কৰা হৈছে খুব ধুনীয়া পিয়ৰ ঘিচাৰ যোৰা পিন্ধিবলৈও ভাল পাব 4500 ৰুপিছত ল'ব পাৰিব এযোৰ হৈছে পিয়ৰ হোৱাইটছৰ 7300 টকাত ল'ব পাৰিব ছিংগল টচ মেখেলাখন কেতিয়াবা বনাই আছে এতিয়ালৈকে হোৱাগৈ নাই মই বনালে এখন দুখনকৈ বনোৱা নহয় একেবাৰে দীঘলকৈ বহুতখিনি বনোৱা হৈ যায় বা সেইকাৰণে অকণমান দেৰি হয় মানে এযোৰ হৈছে পিয়ৰ নুনি 4500 ৰুপিছত ল'ব পাৰিব আমাৰ যোগাযোগৰ নম্বৰ হৈছে 7002708933 এযোৰ হৈছে পিয়ৰ ঘিচাৰ যোৰা 3600 ৰুপিছৰ ৰেডি টু ৱেৰ পাব 3600 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এযোৰ হৈছে কটন কেঁচা পাটৰ চেল বৰ্ডাৰ কৰা হৈছে 3600 টকাৰ ৰেডি টু ৱেৰ পাব 3600 টকাত ল'ব পাৰিব এযোৰ ৰাতিপুৱা দেখুৱালো নহয় অ' মাই গড এযোৰা হৈছে খুব ধুনীয়া পিয়ৰ নুনিৰ যোৰা ৰাতিপুৱা যিসকলে দেখা নাছিলে এতিয়া দেখি পাব পিয়ৰ ডাই নুনিত বনোৱা হৈছে আৰু ব্লাউজটোতো খুব সুন্দৰকৈ বুটা কৰা হৈছে ওলোটা হ'ল পিয়ৰ ডাই নুনিত বনোৱা হৈছে 6200 টকাত ল'ব পাৰিব এই পিয়ৰ নুনি ধুনীয়া যোৰা খুব মৰম লগা হয় যোৰা আৰু এযোৰ হৈছে খাদি কটনৰ গৰমত পিন্ধিবলৈ ভাল পাব এই খাদি কটনৰ যোৰা ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডি টু ৱেৰ পাব ছামাৰ চেলৰ বাবে 2300 টকাত ল'ব পাৰিব এযোৰ হৈছে পিয়ৰ ডাইটছৰ ইয়াৰ দাম হ'ব 7000 ৰুপিজ লগতে ৰেডি টু ৱেৰ পাব 7000 টকাত ল'ব পাৰিব পাটৰ বগা ৰিহা চাদৰ আছেনে পাটৰ ৰিহা চাদৰ নাই বা এযোৰ হৈছে কটন কেঁচা পাটৰ ইয়াৰ দাম হ'ব 3300 ৰুপিজ লগতে ৰেডি টু ৱেৰ পাব 3300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন কেঁচা পাটৰ ধুনীয়া যোৰা আৰু এযোৰ হৈছে পিয়ৰ ডাইটছৰ সৰু সৰু বুটা কৰা হৈছে ইয়াৰ দাম হ'ব 7500 ৰুপিজ লগতে ৰেডি টু ৱেৰ পাব 7500 টকাত ল'ব পাৰিব ছামাৰ চেলৰ বাবে আমি লাইভ আহি আছো কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে ধেমাজিৰ চাৰ্কিট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত এযোৰ হৈছে পিয়ৰ টছৰ 7000 টকাত ল'ব পাৰিব এযোৰ হৈছে পিয়ৰ ডাই নুনিৰ যোৰা 4500 ৰুপিছৰ ৰেডি টু ৱেৰ পাব 4500 টকাত ল'ব পাৰিব এই পিয়ৰ ডাই নুনিৰ ধুনীয়া যোৰা এযোৰ হৈছে পিয়ৰ ডাইটছৰ চেল বৰ্ডাৰ কৰা হৈছে
ইয়ার দাম হব 7,800 রুপিস লগতে রেডি টু পাব 7,800 টাকাত লব পাৰিব এজু হৈছে কটন কেসা পাটৰ গজবুটা ডিজাইন দি কৰা হৈছে 3,300 টাকাত লব পাৰিব এই কটন কেসা পাটৰ ধুনিয়া জুৰা এখন হৈছে কটন সিল্কৰ সিঙ্গল সাদৰ 1100 টাকাত লব পাৰিব এযু হৈছে কটন কেসা পাটৰ 3,900 টাকাৰ ৰেডি টু ৱেৰ পাব ব্লাউজ পিছটো বহুত ডাঙৰ আছে আৰু এযু হৈছে পিয়ৰ ডাইট আছে একদম লাইট কালাৰ বনোৱা হৈছে মানে কিবা হেলাই কালাৰো নহয় ন কিবা নিচিনা কালাৰ এটাত বনোৱা হৈছে আনকমন বুলি ক'ব লাগিব আৰু 7,000 টকাত ল'ব পাৰিব ঘিচা আৰু কি কি ৰং আছে দেখাবচোন ঘিচা বেছি নাই বাৰু নহয় নহয় এযু হৈছে পিয়ৰ টছৰ নেচাৰেল ডাই কৰা হৈছে 7,300 টকাত ল'ব পাৰিব 7,300 ৰুপিছৰ ৰেডি টু পাব এই পিয়ৰ টছৰ যোৰ আৰু ব্লাউজ পিচটো খুব ধুনীয়া ডাঙৰকৈ বনোৱা হৈছে চাগে হাত দীঘলকে ওলাব নেকি মোৰ সম্ভৱ আৰু এযু হৈছে কটন নুনি 2,400 টকাত ল'ব পাৰিব এই কটন নুনি ধুনীয়া যোৰা এখনো হৈছে চেমিনুনি চিংগুল চাদৰ 1,700 টকাৰ ৰেডি টুৱে পাব এযু হৈছে পিয়ৰ ডাইটছৰ যোৰা 7,000 টকাত ল'ব পাৰিব আৰু আমাৰ লাইভত যদি কিবা কাপোৰ পচন্দ হোৱা নাই আপোনালোকে ভিডিঅ' কল কৰি হ'লেও চাই ল'ব পাৰিব আমাৰ ভিডিঅ' কলৰ নম্বৰ হৈছে 6001929344 এযু হৈছে পিয়ৰ হোৱাইটছৰ যোৰা 7,800 ৰুপিছৰ ৰেডি টুৱে পাব 7,800 টকাত ল'ব পাৰিব আৰু এযু হৈছে পিয়ৰ ডাইটছৰ যোৰা ইয়াৰ দাম হ'ব 7,000 ৰুপিছ লগতে ৰেডি টু পাব এযু হৈছে পিয়ৰ ডাইটছৰ ইয়াৰ দাম হ'ব 7,000 টকা লগতে ৰেডি টু থাকিব 7,000 টকাত ল'ব পাৰিব এই পিয়ৰ ডাইটছৰ ধুনীয়া যোৰা এযু হৈছে পিয়ৰ ডাইটছৰ ইয়াৰ দাম হ'ব 7,300 টকা লগতে ৰেডি টু পাব 7,300 ৰুপিছৰ ল'ব পাৰিব এযু হৈছে পিয়ৰ ডাইটছৰ 7,300 টকাত ল'ব পাৰিব আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933 আৰু আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকেট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত এযু হৈছে পিয়ৰ ডাইটছৰ মাল্টি কালাৰ দি ফুল কৰা হৈছে ইয়াৰ দাম হ'ব 7,800 ৰুপিছ লগতে ৰেডি টু ৱেৰ পাব এযু হৈছে পিয়ৰ হোৱাইট টছৰ কপাৰ গুণা দি কৰা হৈছে ইয়াৰ দাম হ'ব 7,300 ৰুপিছ লগতে ৰেডি টু ৱেৰ পাব এযু হৈছে পিয়ৰ ডাইট টছৰ পিয়ৰ টছৰ 7,000 টকাত ল'ব পাৰিব এই পিয়ৰ টছৰ ধুনীয়া যোৰা এযু হৈছে এযু ৰাতি কালি গধূলি দেখাইছে এযু হৈছে চাদৰখন ড্ৰাই নুনি মেখেলাখন টচ নুনি হ'ব 5,900 টকাৰ ৰেডি টু ৱেৰ পাব এযু হৈছে পিয়ৰ ডাইটছৰ যোৰা 7,000 ৰুপিছত ল'ব পাৰিব এযু হৈছে কটন কেঁচা পাটৰ যোৰা 3,300 টকাত ল'ব পাৰিব 3,300 ৰুপিছৰ ৰেডি টু ৱেৰ পাব এযু হৈছে পিয়ৰ টছৰ 6,900 ৰুপিছৰ ৰেডি টু ৱেৰ পাব 6,900 টকাত ল'ব পাৰিব এই পিয়ৰ টছৰ ধুনীয়া যোৰা এযু হৈছে পিয়ৰ টছৰ বড়ো ডিজাইনত বনোৱা হৈছে ইয়াৰ দাম হ'ব 8,200 ৰুপিছ লগতে ৰেডি টু ৱেৰ পাব 8,200 টকাত ল'ব পাৰিব এযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2,500 টকা লগতে ৰেডি টু ৱেৰ পাব 2,500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এখনো হৈছে পিয়ৰ হোৱাইট টছৰ চিয়াম চাদৰ ইয়াৰ দাম হ'ব 3,600 টকা লগতে ৰেডি টু ৱেৰ পাব এখনো হৈছে পিয়ৰ টছৰ চিংগুল মেখেলা 3,200 টকা চিলাই কৰি দিয়া হ'ব
এজোৰ হৈছে কটন নুনি 2500 টকাৰ লব পাৰিব এই কটন নুনি ধুনিয়া জোৰা এখন হৈছে কটন সিল্কৰ সিংগল সাদৰ ইয়াৰ দাম হ'ব 1100 টকা লগতে ৰেডি টু পাব আৰু এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডি টু থাকিব 2400 টকা খুব সুন্দৰ কৰি লব পাৰিব এজু হৈছে সেমি গিছাৰ জোৰা ইয়াৰ দাম হ'ব 1150 টকা সৰি 1650 টকা লগতে মেখেলাখন সিলাই কৰি দিয়া হ'ব এজু হৈছে কটন কেছাপাটৰ জোৰা ইয়াৰ দাম হ'ব 3900 টকা লগতে ৰেডি টু পাব এৰি আৰু ঘিছা হুতা দি ৱৰ্ক কৰা হৈছে 3900 টকা লব পাৰিব এখন হৈছে পিয়ৰ টছৰ ৰিহা চাদৰ ইয়াৰ দাম হ'ব 2800 টকা এজু হৈছে কটন সিল্কৰ জোৰা 1700 টকাত লব পাৰিব এই কটন সিল্কৰ ধুনিয়া জোৰা এখন হৈছে পিয়ৰ টছৰ জাকৈ ছোৱালী ডিজাইনত বনোৱা হৈছে সিংগল মেখেলা 3000 টকাত চিলাই কৰি দিয়া হ'ব আৰু এজু হৈছে এখন হৈছে পিয়ৰ টছৰ সিংগল চাদৰ ইয়াৰ দাম হ'ব 3600 টকা ৰিবি কাপোৰ যোৱা আহিছিলে যে ব্লেকত নাই হা মানে এইযোৰ আৰু এইযোৰ হৈছে কটন চিল্কৰ যোৰা চেল্ফ বৰ্ডাৰ কৰা হৈছে 2000 টকাত ল'ব পাৰিব এই কটন চিল্কৰ ধুনীয়া যোৰা এইযোৰ হৈছে পিয়ৰ টছৰ মাল্টি কালাৰ দি ফুল কৰা হৈছে 7800 ৰুপিছত ল'ব পাৰিব 7800 টকাৰ ৰেডি টু পাব এইযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা চেল্ফ বৰ্ডাৰ কৰা হৈছে মাজৰটো উকা হ'ব ইয়াৰ দাম হ'ব 7000 ৰুপিছ লগতে ৰেডি টু পাব এইযোৰ হৈছে কটন নুনি 2400 টকাত ল'ব পাৰিব এই কটন নুনি ধুনীয়া যোৰা এইখন হৈছে পিয়ৰ টছৰ ছিংগল চাদৰ কিবা ৰেচেল ডাই কৰা হৈছে 3600 টকাত ল'ব পাৰিব এইযোৰ হৈছে কটন চিল্কৰ যোৰা 1700 টকাৰ ৰেডি টুৱে পাব এইযোৰ পাৰি নাই ন চৰি এযোৰা কাপোৰ পাৰিটো নাই মেখেলাখনো চিলাই থোৱা আছে ব্লাউজটো পিচটো আছে কাপোৰযোৰ 1600 টকাত ল'ব পাৰিব এখন হৈছে টছ আৰু নুনি বোৱা ছিংগল চাদৰ 3600 টকাত ল'ব পাৰিব এইযোৰ হৈছে কটন চিল্কৰ যোৰা 1700 টকাৰ ৰেডি টুৱে পাব 1700 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এইযোৰ হৈছে কটনৰ টচ বোৱা যোৰা 3900 টকাত ল'ব পাৰিবা 50-50 মেখেলা 5000 টকা বা এইযোৰ হৈছে কটন নুনি 2500 টকাৰ ৰেডি টু পাব 2500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব আৰু এইযোৰ হৈছে কটন চিল্কৰ যোৰা 1700 টকাত ল'ব পাৰিব এই কটন চিল্কৰ ধুনীয়া যোৰা এইযোৰ হৈছে নুনি বাই নুনি ইয়াৰ দাম হ'ব 4500 ৰুপিজ লগতে ৰেডি টু পাব আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933 এইযোৰ হৈছে কটনৰ টচ বোৱা যোৰা 3900 টকাৰ ৰেডি টু পাব 3900 ৰুপিজত ল'ব পাৰিব এই কটনৰ টচ বোৱা ধুনীয়া যোৰা আৰু আমাৰ সন্ধিয়া লাইভটো ইমানতে সামৰিছোঁ অহাকালিলৈ পুনৰ লগ পাম